নগৰবেৰাত তৃণমূল কংগ্ৰেছৰ অসম শাখাৰ সভাপতি তথা প্ৰাক্তন মন্ত্ৰী গোপীনাথ নাথৰ সংবাদমেল। 1971 চনৰ 24 মাৰ্চৰ পূৰ্বে সকলো লোকে সকলো ধৰণৰ অধিকাৰ পাব লাগিব। 2021ৰ নিৰ্বাচনত বিজেপিক ৰোধ কৰিবলৈ তৃণমূল কংগ্ৰেছে সৰ্বশক্তি প্ৰয়োগ কৰিব। অসম চুক্তিৰ 6নং দফা কাৰ্যকৰী কৰাৰ বাবে গঠন কৰা উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদনক লৈ তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ তৃণমূল কংগ্ৰেছৰ অসম শাখাৰ সভাপতি তথা প্ৰাক্তন মন্ত্ৰী গোপীনাথ দাসৰ। কালি সন্ধিয়া কামৰূপ জিলাৰ বকু সমষ্টিৰ নগৰবেৰাত সন্ধিয়াত আয়োজিত এক সংবাদমেলত গোপীনাথ দাসে কয় যে সমিতিখনৰ প্ৰতিবেদন প্ৰকাশ নহ'লেও সংবাদ মাধ্যমত প্ৰকাশ হোৱা কথাবোৰ সঁচা হ'লে নিজৰ অধিকাৰ হেৰুৱাব লাখ লাখ অসমীয়াই। যদিহে 1951 চনৰ পূৰ্বৰ লোকসকলক খিলঞ্জীয়া হিচাপে গণ্য কৰা হয় তেন্তে এই প্ৰতিবেদন গ্ৰহণযোগ্য নহ'ব আৰু ইয়াৰ ঘোৰ বিৰোধিতা কৰিব তৃণমূল কংগ্ৰেছে। অসম চুক্তিত খিলঞ্জীয়া বুলি কোনো শব্দ নাই। সংবাদ মাধ্যমত প্ৰতিবেদন সম্পৰ্কে প্ৰকাশ পোৱা মতে অসম চুক্তিৰ 6নং দফাৰ ৰূপায়ণ হ'লে নিজৰ সাংবিধানিক অধিকাৰ হেৰুৱাব লাগিব লাখ লাখ নাগৰিকে। আৰু তেওঁ কয় যে 1971 চনৰ 24 মাৰ্চৰ পূৰ্বে সকলো লোক অসমীয়া, সেয়ে কেন্দ্ৰীয় চৰকাৰক দাবী জনাই এই লোকসকলে সকলো ধৰণৰ সাংবিধানিক অধিকাৰ পাব লাগিব। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ মাদ্ৰাছা আৰু সংস্কৃত টোলসমূহ শীঘ্ৰে বন্ধ কৰা হ'ব বুলি ঘোষণা সন্দৰ্ভত সংবাদমেলত গোপীনাথ দাসে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত শিক্ষামন্ত্ৰীগৰাকীক উভতি ধৰি কয় যে চৰকাৰী টকাই যদি ধৰ্মীয় শিক্ষা নচলে তেন্তে চৰকাৰে সত্ৰসমূহলৈ কিয় টকা দিছে বুলি প্ৰসংগক্ৰমে উল্লেখ কৰি স্বাধীনতাৰ আগৰ পৰাই মাদ্ৰাছা আৰু সংস্কৃত টোলসমূহ চলি আছে। চৰকাৰে বিভিন্ন ক্ষেত্ৰত ভাগ ভাগৰ নীতি লোৱাৰ অভিযোগ কৰি কয় যে সংস্কৃত হৈছে ভাৰতবৰ্ষৰ দেৱভাষা আৰু দুয়োটা অনুষ্ঠান হিন্দু মুছলিমৰ অনুভূতি জড়িত আছে, সেয়েহে দেৱভাষা শিক্ষানুষ্ঠানৰ লগতে যুগ যুগ ধৰি চলি অহা মাদ্ৰাছাসমূহো বন্ধ কৰিবলৈ দিয়া নহ'ব। শীঘ্ৰেই মন্ত্ৰী ডক্টৰ শৰ্মাই মাদ্ৰাছা আৰু সংস্কৃত টোলসমূহ বন্ধ কৰাৰ ঘোষণাক প্ৰত্যাহাৰ কৰিবলৈ ৰাজ্যিক সভাপতি গোপীনাথ দাসে অনুৰোধ জনায়। তদুপৰি সংবাদমেলত গোপীনাথ দাসে তৃণমূল কংগ্ৰেছৰ ভৱিষ্যত ৰাজনৈতিক এজেণ্ডাৰ বিষয়ে সংবাদমেলত অৱগত কৰি কয় যে 2021ৰ নিৰ্বাচনত বিজেপিক ৰোধ কৰিবলৈ তৃণমূল কংগ্ৰেছে সৰ্বশক্তি প্ৰয়োগ কৰিব আৰু ৰাজ্যত 1নং বিজেপি চৰকাৰ প্ৰতিষ্ঠা হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিব। তাৰ বাবে যিকোনো দলৰে মিত্ৰতা কৰিবলৈ সাজু আছে তৃণমূল কংগ্ৰেছ। আছুৰ নেতৃত্বত নতুন দল গঠন হ'লেও দলৰ নীতি আদৰ্শ আৰু ভৱিষ্যত পৰিকল্পনা চাইহে প্ৰয়োজনত সিদ্ধান্ত ল'ব তৃণমূল কংগ্ৰেছে। 6নং দফা কাৰ্যকৰী কৰাৰ কাৰণে যিটো কমিটি গঠন কৰিছে, সেই কমিটিয়ে ইতিমধ্যে তেওঁলোকৰ ৰিপৰ্ট সম্পূৰ্ণ কৰিছে বুলি মিডিয়া যোগেদি আমি জানিব পাৰিছোঁ। আৰু ইতিমধ্যে মিডিয়া যিখিনি কথা জানিছোঁ, যিহেতু এতিয়াও এই ৰাজহুৱাভাৱে প্ৰকাশ কৰা নাই, কিন্তু মিডিয়াত অলপ অলপ ছিগনেল পাইছোঁ, সেই হিচাপে এই কিবা ৰিপৰ্টটো আমাৰ কাৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে। কাৰণ 1951 চনৰ পৰা 71 চন এই কথাটো আসাম একৰ্ডত 1951 চনলৈকে অলৰেডি যিসকল বিদেশী আছিল বা আছে অসমত বসবাস কৰি আছে এই গোটেইখিনি মানুহ ৰেগুলাৰাইজ কৰা হৈছে 71 চনৰ 24 মাৰ্চলৈকে। এতিয়া আকৌ খিলঞ্জীয়া আসাম একৰ্ডত সঁচা কথা ক'ব গ'লে খিলঞ্জীয়া বুলি কোনো শব্দ নাই, তাতে এছামিজ পিপুল বুলি আছে। এতিয়া খিলঞ্জীয়া শব্দটো নতুনকৈ ধাৰ কৰি আনি 1951 চনৰ আগৰ মানুহখিনিক খিলঞ্জীয়া বুলি কৈ বা তাৰ পিছৰ মানুহখিনিক সকলো অধিকাৰৰ পৰা বঞ্চিত কৰাৰ কাৰণে ইতিমধ্যে মিডিয়াৰ যোগেদি আমি কথাটো গম পাইছোঁ। আৰু যদি এইটোৱে ৰিপৰ্টত এইটো কথাটোৱে সঁচা হয় তেতিয়াহ'লে এই কথাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ যে 1951 চনৰ আগৰ মানুহখিনিয়েই অধিকাৰ থাকিব, বাকী অধিকাৰ আমাৰ নাথাকিব। তাৰপিছত ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, 80% ৰিজাৰ্ভেশ্যনৰ কথা কৈছে। অলৰেডি 20% SC/ST কাৰণে ৰিজাৰ্ভেশ্যন আছেই, গতিকে বাকী 80% মানে আল্টিমেটলি 100% হ'ল। থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ চাকৰি ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, বা তাৰপিছত ভূমিনীতিৰ কথা কৈছে যে খিলঞ্জীয়াৰ বাহিৰে কোনো ভূমিনীতি হ'ব নোৱাৰে। খিলঞ্জীয়া বুলি ক'লে যিহেতু 71 চন আমি চবে মানি লৈছোঁ,
ইয়াতে 71 চনৰ 24 মাৰ্চৰ আগৰখিনি আমি গোটেই ভাৰতীয় নাগৰিক, গতিকে খিলঞ্জীয়া শব্দটো যদি ইউজ কৰে আমিও অসমত তেতিয়াহ'লে এইটো 1950 হ'ব নোৱাৰে, এইটো 71ৰ 24 মাৰ্চলৈ হ'ব লাগে। আৰু যিটো ভূমি নীতিৰ কথা কৈছে, 71 চনৰ আগৰ যিসকল মানুহ আমি অসমত বসবাস কৰি আছোঁ গোটেইখিনি ভূমিৰ অধিকাৰ থাকিব লাগে। গতিকে ইয়াত প্ৰত্যেকৰে 71 চনৰ আগৰ মানুহখিনিৰ মানে গোটেইখিনি অধিকাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰাখিব লাগিব, আৰু নহ'লে 71 চন যদি 51 চনলৈকে আগবাঢ়ি যায় তেতিয়াহ'লে আছাম একৰ্ডতে 66-71 কৰি এইবিলাক কি ভেক ভাওনা কৰিছে, তেতিয়াহ'লে আছাম একৰ্ডতে নাইকিয়া হৈ গ'ল। সেইকাৰণে এই যিটো ৰিপৰ্ট, যিহেতু ৰিপৰ্টটো এতিয়াও প্ৰকাশ কৰা নাই, সেইকাৰণে মই পেপাৰত যিখিনি শুনিছোঁ সেইখিনিৰ কথাৰ ওপৰতহে মই ৰিয়েক্ট কৰিছোঁ, কিন্তু ৰিপৰ্টত আচল কথাটো জানাৰ পিছতে গোটেইখিনি জানিব পৰা যাব। কিন্তু পেপাৰত ইতিমধ্যে যিখিনি কথা ওলাইছে সেইখিনি যদি সঁচা হয় তেতিয়াহ'লে এই ইয়াৰ মই ঘোৰ বিৰোধিতা কৰিছোঁ, আৰু মই আমাৰ দলেও ইয়াৰ পৰা মই ইয়াৰ ঘোৰ বিৰোধিতা কৰিব। আৰু ইতিমধ্যে আমি অহা মঙ্গলবাৰে এটা মিটিং মাতিছোঁ আমাৰ দলৰ মই কাৰণে গুৱাহাটীত এটা মিটিং মাতিছোঁ আমাৰ কাৰ্যালয়ত, আৰু সেই সম্পৰ্কে সেইদিনা আমি বিতংভাৱে আলোচনা কৰিম। 15 তাৰিখে তাৰমানে অহাকালি ছাবমিট কৰাৰ কথা আছিল, ইতিমধ্যে আজি পেপাৰত গম পাইছে পৰা জানিব পাৰিছোঁ যে অলৰেডি চেয়াৰমেনে হোম মিনিষ্ট্ৰীয়ে নিজে এই ৰিপৰ্টটো গ্ৰহণ কৰিব, আৰু এইটো হয়তো 2-4 দিন পিছলৈও যাব পাৰে। গতিকে ৰিপৰ্টটো অহালৈকে আমি বাট চাম, আৰু যদি ৰিপৰ্টৰ কথাখিনি পেপাৰ পত্ৰ ওলোৱা কথাখিনি হয় তেতিয়াহ'লে মই আগতীয়াকৈ ইয়াৰে ৰিয়েকশ্যনটো মই কৈ দিলোঁ যে এই ৰিপৰ্টটো মানি ল'ব নোৱাৰোঁ, আৰু মানি ল'ব পাৰোঁ যে 71লৈকে অসমৰ প্ৰত্যেকজন, যিহেতু 71লৈকে আমি প্ৰত্যেকজনেই অসমীয়া, আমি অসমীয়া ভাষা শিক্ষা দীক্ষা গ্ৰহণ কৰিছোঁ, গতিকে 71লৈকে বসবাস কৰা অসমৰ প্ৰত্যেকজন মানুহেই এই অধিকাৰ পাব লাগিব, সব অধিকাৰ, চাকৰি বাকৰি, তাৰপিছত ইলেকশ্যনৰ কণ্টেষ্ট কৰা, এভ্ৰিথিং অধিকাৰ, এজন নাগৰিকৰ যিখিনি থাকিব লাগে এই গোটেইখিনি অধিকাৰ 71 চনৰ 24 মাৰ্চৰ আগৰ মানুহৰ থাকিব লাগে, এইটোৱে কৰা হয়। তাৰ আমি বৃহত্তৰ এইটো এতিয়ালৈকে মই মোৰ ব্যক্তিগত অভিমত কৰিছোঁ, আৰু মই অহা মংগলবাৰে আমি দলৰ এখন সভা পাতিছোঁ, আৰু সেই সিদিনা এই কথাখিনি আলোচনা কৰি আমি আমাৰ দলীয় মতটো মোটামুটি মংগলবাৰে আমি আৰম্ভ কৰিম। ধাৰণা মই যিখিনি 2-4 জনৰ কথা পাতিছোঁ চবৰে একেমত হ'ব, তথাপি মংগলবাৰলৈকে আমি অপেক্ষা কৰিম, কিন্তু মোৰ ব্যক্তিগত মতামত এইটো যে এইটো যদি 51 চন হয় কোনোমতেই আমি মানি ল'ব নোৱাৰোঁ। গভৰ্ণমেণ্টে বিভিন্ন ক্ষেত্ৰত ভাগ ভাগ কৰাৰ তেওঁলোকৰ এটা নীতিয়েই এনেকুৱা, আৰু চৰকাৰী পইচাৰে এইটো আজিৰ নহয়, এতিয়া স্বাধীনতাৰ আগৰ পৰাই মাদ্ৰাছাও চলি আছে, সংস্কৃত টুলবিলাকো চলি আছে, আৰু সংস্কৃত হৈছে দেৱভাষা, এইটো আমাৰ ভাৰতবৰ্ষত অত্যন্ত পুৰণি ভাষা, আৰু ইয়াৰ আজিৰ নহয়, এখন নহয় কেইবাশ সংস্কৃত টুল আছে, আৰু চৰকাৰী পইচাৰে এইবিলাক চলি আছে। যদি সেইটোৱে হয়, যদি তেওঁলোকে সেইটোৱে ক'ব সত্য ক'ব খোজে, তেওঁ সত্ৰসমূহতকৈ পইচা দি আছে, বিভিন্ন অনুষ্ঠান কিবাহতকৈ পইচা দি আছে, সত্ৰসমূহ কি ধৰ্মীয় অনুষ্ঠান নহয় নেকি, গতিকে এইটো খুব তেওঁ যিটো কথা কৈছে এইটো অসমৰ প্ৰত্যেকজন হিন্দু মুছলমান মানুহৰ চেণ্টিমেণ্টৰ কথা কৈছে, এইবিলাক কথা ক'ব নাপায়। ধৰ্মীয় অনুষ্ঠান চৰকাৰী পইচাৰে হ'ব নোৱাৰে এনেকুৱা বাধ্যবাধকতা যদি ক'ৰবাত আছে আমি মই নাজানো, আৰু যদি জানেই তেওঁ তেতিয়া শিক্ষামন্ত্ৰী আছিল তেতিয়া কিয় বন্ধ কৰা নাই, তেওঁ আজি এটা কথা ক'ব, তেওঁ যি পায় তাকে ক'ব, আজি এটা কথা ক'ব, কালি এটা কথা ক'ব, এইধৰণে কথা কৈ মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰি আছে। আৰু মই ব্যক্তিগতভাৱে তেওঁৰ এই কথাটো যে মাদ্ৰাছা আৰু এই যিটো সংস্কৃত টুল বন্ধ কৰাৰ যিটো সিদ্ধান্তৰ কথা কৈছে, মই তেওঁক ব্যক্তিগতভাৱে অনুৰোধ কৰিম যে তেওঁ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰক, প্ৰত্যাহাৰ কৰি মই যেনেকৈ আছিলে সেই সমাজখনক সেনেকে চলাৰ কাৰণে তেওঁ মাৰ দেখুৱাওক। তেওঁ শিক্ষামন্ত্ৰী হিচাপে শিক্ষাৰ জগতটো উন্নত হয় হয় মানো, চায়েন্স আজিৰ যুগত চায়েন্সৰ যুগ, বিজ্ঞানৰ যুগ, বিজ্ঞান পঢ়িব লাগিব, তেওঁ বিজ্ঞান শিক্ষাত আৰু গুৰুত্ব দিয়ক,
আমাৰ শিক্ষাত আৰু ডেভেলপ কৰক, তাত আমাৰ আপত্তি নাই, তেওঁ যিমান ডেভেলপ কৰাব পাৰে তেওঁক আমি আহ্বান জনাইছোঁ যে শিক্ষাক আৰু উন্নত কৰক, কিন্তু সেইবুলি বাদ দি দেৱভাষাক বাদ দি এৰাবিক ভাষাক বাদ দি মাদ্ৰাছাক বাদ দি এইবিলাকতো সম্ভৱ নহয়, চবক লৈ চলিব লাগিব। আমাৰ ডেমক্ৰেচিত সকলোকে লৈ ভাল বেয়া চব লৈ আমি চলাটোৱেই বিচাৰোঁ। তাৰমানে অলৰেডি ছয় নম্বৰ আসাম একৰ্ডৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ কাৰণে যিটো কমিটি গঠন কৰিছে, সেই কমিটিয়ে ইতিমধ্যে তেওঁলোকৰ ৰিপৰ্ট সম্পূৰ্ণ কৰিছে বুলি মিডিয়া যোগেদি আমি জানিব পাৰিছোঁ। আৰু ইতিমধ্যে মিডিয়াৰ যিখিনি কথা জানিছোঁ, যিহেতু এতিয়াও এই ৰাজহুৱাভাৱে প্ৰকাশ কৰা নাই, কিন্তু মিডিয়াত অলপ অলপ ছিগনেল পাইছোঁ, সেই হিচাপে এই কিবা ৰিপৰ্টটো আমাৰ কাৰণে গ্ৰহণযোগ্য হ'ব নোৱাৰে। কাৰণ 1951 চনৰ পৰা 71 চন এই কথাটো আসাম একৰ্ডত 1951 চনলৈকে অলৰেডি যিসকল বিদেশী আছিল বা আছে অসমত বসবাস কৰি আছে এই গোটেইখিনি মানুহ ৰেগুলাৰাইজ কৰা হৈছে 71 চনৰ 24 মাৰ্চলৈকে। এতিয়া আকৌ খিলঞ্জীয়া আসাম একৰ্ডত সঁচা কথা ক'ব গ'লে খিলঞ্জীয়া বুলি কোনো শব্দ নাই, তাতে এছামিজ পিপল বুলি আছে। এতিয়া খিলঞ্জীয়া শব্দটো নতুনকৈ ধাৰ কৰি আনি 1951 চনৰ আগৰ মানুহখিনি খিলঞ্জীয়া বুলি কৈ বা তাৰ পিছৰ মানুহখিনিক সকলো অধিকাৰৰ পৰা বঞ্চিত কৰাৰ কাৰণে ইতিমধ্যে মিডিয়াৰ যোগেদি আমি কথাটো গম পাইছোঁ। আৰু যদি এইটোৱে ৰিপৰ্টত এইটো কথাটোৱে সঁচা হয়, তেতিয়াহ'লে এই কথাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ যে 1951 চনৰ আগৰ মানুহখিনিয়েই অধিকাৰ থাকিব, বাকী অধিকাৰ আমাৰ নাথাকিব। তাৰপিছত ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, 80% ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, অলৰেডি 20% এছ চি এছ টিৰ কাৰণে ৰিজাৰ্ভেশ্যন আছেই, গতিকে বাকী 80% মানে আল্টিমেটলি 100% 100% হ'ল। থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ চাকৰি ৰিজাৰ্ভেশ্যনৰ কথা কৈছে, তাৰপিছত ভূমিনীতিৰ কথা কৈছে যে খিলঞ্জীয়াৰ বাহিৰে কোনো ভূমিনীতি হ'ব নোৱাৰে। খিলঞ্জীয়া বুলি ক'লে যিহেতু 71 চন আমি চবে মানি লৈছোঁ, ইয়াতে 71 চনৰ 24 মাৰ্চৰ আগৰখিনি আমি গোটেই ভাৰতীয় নাগৰিক, গতিকে খিলঞ্জীয়া শব্দটো যদি ইউজ কৰে আমিও অসমত, তেতিয়াহ'লে এইটো 1971 হ'ব নোৱাৰে, এইটো 71ৰ 24 মাৰ্চলৈ হ'ব লাগে। আৰু যিটো ভূমিনীতিৰ কথা কৈছে, 71 চনৰ আগৰ যিসকল মানুহ আমি অসমত বসবাস কৰি আছোঁ গোটেইখিনি ভূমিৰ অধিকাৰ থাকিব লাগে। গতিকে ইয়াত প্ৰত্যেকৰে 71 চনৰ আগৰ মানুহখিনিৰ যদি মানে গোটেইখিনি অধিকাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰাখিব লাগিব, আৰু নহ'লে 71 চন যদি 51 চনলৈকে আগবাঢ়ি যায়, তেতিয়াহ'লে আসাম একৰ্ডৰ একৰ্ডতে 66-71 কৰি এইবিলাক কি ভেকা ভাওনা কৰিছে, তেতিয়াহ'লে আসাম একৰ্ডেই নাইকিয়া হৈ গ'ল। সেইকাৰণে এই যিটো ৰিপৰ্ট, যিহেতু ৰিপৰ্টটো এতিয়াও প্ৰকাশ কৰা নাই, সেইকাৰণে মই পেপাৰত যিখিনি শুনিছোঁ সেইখিনিৰ কথাৰ ওপৰতে মই ৰিয়েক্ট কৰিছোঁ, কিন্তু ৰিপৰ্টত আচল কথাটো জানাৰ পিছতে গোটেইখিনি জানিব পৰা যাব। কিন্তু পেপাৰত ইতিমধ্যে যিখিনি কথা ওলাইছে সেইখিনি যদি সঁচা হয়, তেতিয়াহ'লে এই ইয়াৰ মই ঘোৰ বিৰোধিতা কৰিছোঁ, আৰু আমাৰ দলেও ইয়াৰ পৰা ইয়াৰ ঘোৰ বিৰোধিতা কৰিব। আৰু ইতিমধ্যে আমি অহা মংগলবাৰে এটা মিটিং মাতিছোঁ আমাৰ দলৰ কাৰণে, গুৱাহাটীত এটা মিটিং মাতিছোঁ আমাৰ কাৰ্যালয়ত, আৰু সেই সম্পৰ্কে সেইদিনা আমি বিতংভাৱে আলোচনা কৰিম। 15 তাৰিখে দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদৰ ৰিপৰ্ট, অসম টুডে'।